এই মুহূর্তত জানাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে দুটাকৈ ডাঙৰ খবৰ। এই মুহূৰ্তত জানাইছো আমাৰ প্ৰথমটো ডাঙৰ খবৰ, অস্ত্ৰ প্ৰশিক্ষণ ঘটনাক লৈ এবাৰ ধিক্কাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। ইয়াৰ বাবে দায়ী দৰং প্ৰশাসন আৰু অসম চৰকাৰ, আৰু অসম চৰকাৰৰ বাবে এনেদৰে ঘটনা সংঘটিত হ'ব পাৰিছে। আৰু নিজাববীয়া গোচৰৰ দ্বাৰা অন্য লগাব লাগিছিল আৰক্ষীয়ে, কিন্তু নিজৰ মতে দাঁড় লগাইছে অসম আৰক্ষীয়ে। এই ঘটনাত অসম চৰকাৰৰ মন্ত্ৰী জড়িত হৈ আছে আৰু এনেলোকক মন্ত্ৰিত্ব ৰখাৰ যোগ্যতা নাই বুলি স্পষ্ট কৰিছে। জয়ন্ত মল্ল বৰুৱাক মন্ত্ৰীসভাৰ পৰা বৰখাস্ত দাবি তুলিছে এবাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। ইয়াই নেকি আমাৰ শান্তিৰ অসম, আৰু ইয়াই নেকি সন্ত্ৰাসবাদ মুক্ত অসম গঢ়াৰ লক্ষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অস্ত্ৰ প্ৰশিক্ষণ ঘটনাক লৈ এবাৰ ধিক্কাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। ইয়াৰ বাবে দায়ী আছে দৰং প্ৰশাসন আৰু অসম চৰকাৰ। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটো। আমাৰ দ্বিতীয় নম্বৰ খবৰ দিছে ডাঙৰ খবৰ, অসম আৰক্ষীৰ উপ পৰিদৰ্শক প্ৰয়াত জন্মনি ৰাভাৰ মৃত্যুক লৈ চি বি আই আৰক্ষীক অধীক্ষক নীলাদলক জেৰা ৰখাৰ খবৰ পোহৰলৈ আহিছে। এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এক ডাঙৰ খবৰ। উল্লেখযোগ্য যে জন্মনি ৰাভাৰ মৃত্যু সন্দৰ্ভত জন্মনি ৰাভাই মাত্ৰ দাখিল কৰা এজাহাৰত নগাঁৱৰ তদন্তাধীনত অধীক্ষক নীলাদলৰ নাম উল্লেখ আছিল। এজাহাৰত জন্মনি ৰাভাৰ মাতৃ সৌমিত্ৰা ৰাভাই দাবী কৰিছিল যে মই নিশ্চিত যে তাইৰ মৃত্যু কোনো দুৰ্ঘটনাৰ ফলত নহয়, পূৰ্ব পৰিকল্পিত হত্যাকাণ্ডৰ ফলতে হৈছে। এখন এজাহাৰখনত জন্মনি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ প্ৰধান অভিযুক্তি হিচাপে ভিতৰত নীলাদলাক অভিযুক্ত কৰা হৈছিল। আৰু বিশেষ সূত্ৰৰ খবৰ অনুসৰি চি বি আইয়ে জোনমনি ৰাভাৰ লগতে নগাঁও তদন্তাধীন অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওক আৰু আৰক্ষী পৰিদৰ্শক ৰূপজ্যোতি কলিতাক সোধা পোছাৰ বাবে মাতি নিছে। অৱশ্যে তদন্তৰ সবিশেষ চি বি আইৰ দলে প্ৰকাশ কৰা নাই। আৰু সূত্ৰ অনুসৰি গুৱাহাটীৰ এটা অতিথিশালত অতি গোপনে নীলাদলাক জেৰাজ কৰা বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে চোৱা 14 জুনত অসম আৰক্ষীৰ উপ পৰিদৰ্শক জোনমনি ৰাভাৰ মৃত্যুৰ গোচৰৰ তদন্তৰ দায়িত্ব কেন্দ্ৰীয় তদন্তকাৰী ব্ৰ অৰ্থাৎ চি বি আইৰ হাতত দিয়া হৈছিল। যোৱা 12 জুনত অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নতুন দিল্লীৰ চি বি আইৰ কাৰ্যালয়ৰ পৰিদৰ্শন কৰাৰ পিছতে এই গোচৰটো চি আই ডিৰ পৰা চি বি আইৰ তদন্তকাৰী সংস্থালৈ হস্তান্তৰ কৰাৰ সিদ্ধান্ত লোৱা হৈছিল।